কবিতা সম্পাদকৰ প্ৰতি কবি হৰেকৃষ্ণ ডেকা সম্পাদক ডাঙৰীয়া মই কবিতাৰ বাবে শব্দ বিচাৰিছোঁ আৰু অজস্ৰ শব্দই মোৰ মগজুত তোলপাৰ কৰি আছে মই সিহঁতক ধৰি আনিব খোজোঁ অৰ্থৰ শৃংখলা দিব খোজোঁ মই ভাবোঁ মই সিহঁতক চিনি পাওঁ মই জানো সিহঁতক চিনি পাওঁ মোৰ বাবে সিহঁতৰ যি অৰ্থ আপোনাৰ বাবেও সেই একে অৰ্থনে মই সিহঁতৰ চিঞৰ শুনো আৰু সিহঁতৰ কাণ মই সিহঁতৰ খং দেখোঁ আৰু সিহঁতৰ হাঁহি মই সিহঁতৰ ৰং দেখোঁ আৰু সিহঁতৰ ঢং মই সিহঁতৰ গুণগুণনি শুনো আৰু সিহঁতৰ ভুনভুননি মই সিহঁতৰ চটফটনি দেখোঁ আৰু সিহঁতৰ দপদপনি মই সিহঁতক চিনি পাওঁ কিন্তু সিহঁতক চিনি নাপাওঁ আপুনি সিহঁতক চিনি পায় আপুনি সিহঁতক চিনি পায়নে মই ধৰি আনিছোঁ এটা শব্দ গণতন্ত্ৰ সি মোৰ আজন্ম চিনাকি কাগজৰ পিঠিত তাক আনি মই বহুৱাইছোঁ তাক আপুনি চিনি পাইছেনে তাক মাতৃয়ে স্তন দিছে ধাত্ৰীয়ে স্নেহ যিহেতু জন্মৰ পৰাই তাৰ নানান ৰোগ তাক চিকিৎসকসকলে চিকিৎসা কৰিছে শৈলবিশাৰদে অস্ত্ৰোপচাৰ কৰিছে ভেষজবিদে দিছে ঔষধৰ লেপ ওজাসকলে কৰিছে জৰা ফুকা সন্যাসীয়ে মূৰত হাত ফুৰাইছে সি টন টনাই উঠিছে সি বন বনাই ঘূৰিছে তাক সন্মুখত লৈ কাৰীসকলে কাৰ মাৰিছে চিঞৰাসকলে মুষ্টিবদ্ধ হাত দাঙি চিঞৰিছে তাক কোনোবাই টানিছে সোঁফাললৈ কোনোবাই বাওঁফাললৈ তাৰ হাতত কোনোবাই তুলি দিছে দণ্ড কোনোবাই আনি ৰথত পহুৱাইছে তাৰ ৰথৰ চকাৰ তলত পৰি কিছুমানে চিঞৰিছে কিছুমানৰ অস্ত্ৰ ছিঙি মাটিত পৰিছে সিহঁতৰ মাত সি শুনা নাই সিহঁতক সি দেখা নাই সি শুনিছে জয়ধ্বনি সি শুনিছে হৈধ্বনি সি শুনিছে ৰাম বোল সি শুনিছে হৰিবোল সি তান্ত্ৰিকৰ তন্ত্ৰ সি মন্ত্ৰিকৰ মন্ত্ৰ সি ৰাজনীতিকৰ ৰাজনীতি সি ভেদনীতিকৰ ভেদনীতি সি বৰণ সলায় সি ধৰণ সলায় সি পালন কৰে সি ভগৱন কৰে সি বীজ মন্ত্ৰ সি ভেদ মন্ত্ৰ সি বেদবাণী সি ছেদবাণী সি আপোনাৰ সি মোৰ সি আপোনাৰ নহয় সি মোৰ নহয় সি চিনি পায় স্বাধীনতাক মই চিনি পাওঁ স্বাধীনতাক আপুনি চিনি পায় স্বাধীনতাক আপোনাৰ স্বাধীনতা মোৰ নহয় মোৰ স্বাধীনতা আপোনাৰ নহয় মোৰ স্বাধীনতাই আপোনাৰ স্বাধীনতাৰ ডিঙিত ৰেপে আপোনাৰ স্বাধীনতাৰ পোতাশালত মোৰ স্বাধীনতাই উচুপে সম্পাদক ডাঙৰীয়া আমি একে মাটিৰ ওপৰত থিয় দি আছোঁনে